এখন ভালপোৱাৰ চিঠি। কথা দিব্যপ্ৰতিম চেতিয়া। তোমাৰ এধানি মৰমৰ বাবে অজানিতে আবেগতে অযুত সপোন লৈ তোমাক ভাল পাই পেলাইছিলো। নিয়ৰ হেমেকা ৰাতি জুনৰ চিকমিক পোহৰত সজাইছিলো ভালপোৱাৰ এখন উকা দলিচা। চোৱাচোন, সৌ নীলা আকাশখনত চৰাইবোৰে জাক পাতি উৰিছে। চোৱাচোন, সৌ পথাৰৰ সেউজীয়াবোৰে সপোনবোৰ উপচাই পেলাইছে। এনেকৈয়ে বিলাইছিলো ভালপোৱাবোৰ সময়বোৰ পাখি লগা কাৰৰ দৰে। এতিয়া ব্যাকুল সেয়াই চুপিছে। হয়তো মই তোমাক সুখী কৰিব নোৱাৰিলো, হয়তো তুমি মোক সুখী কৰিব নোৱাৰিলা। সপোনবোৰ সপোন হৈয়ে ৰল মৰহা ফুলৰ দৰে। ভালপোৱাৰ চিঠিখন বুকুৰ মাজত একুৰা জুই হৈ জ্বলি ৰল।